আগৰ কি ক ইয়াত আহি বিৰাত ভাল লাগিছে কিয় মই ইমান ভাল পাওঁ নাই নাই ইহৰি কিবা একদম খোলাকে মুখ কোৱা নাই ৰে মই কেইদিন ইয়াতে আছো ঘৰতে ধুনীয়া ধুনীয়া ফটো তুলিছা দেখিছো মই ফেম্বৰ ইজ ওল্ড কৰিছো বৰবাদ হৈ যাব খাই পেলাই পলাই গ'ল বুলি আবৈ খুনকালে বুঢ়া হওক লিখিছে দেৱী দাসৰ বিয়া কেতিয়া তুমি লৰা চোৱা না কি কৰি আছে মই কেতিয়া একো নাচাওঁ নকওঁ নুশুনো পিংক চিটিৰ স্পেচিয়েল প্ৰগ্ৰেম উইমেন আনপ্লাগত আজি কোন আছে মই নকওঁ আপোনালোকে চাই লওক এয়া ৰিম্পী শ্ৰুতি আৰু বৰ্ষা হেল্ল' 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 খুব ভাল লাগিছে তোমালোকক দেখি ভাল লাগিছে ন একদম ভাল লাগিছে তোমালোকক বিৰাট ভাল লাগিছে ইয়াত আহি বিৰাট ভাল লাগিছে কিয় কিয় মানে ইমান ভাল লাগিছে চব আমি তেতিয়াবা ধেমালিয়ে কৰি আছো বৰ্ষা ইমান ধুনীয়া কাম কৰি আছে তোমালোকে ইমান এক্টিভ নিজৰ জীৱনত সব কাম কৰি থকাৰ পিছত মই কি কম আৰু তোমালোকৰ কামেই পৰিচয় দি আছে তুমিতো আৰু এতিয়া মুম্বাইতো কাম কৰি আছা ইয়াত কৰি আছা ইমানেই ব্যস্ত তোমাৰ তোমাৰ ব্যস্ততাৰ কথা সবেই জানে মই নতুনকে অসমৰ ৰাইজক কবলগীয়া একো নাই ন ইমানো নহয় আৰু কৰি আছা সবেই জানে হিন্দী চিৰিয়েলৰ পৰা আৰম্ভ কৰি এডত দেখিছো তোমাক এটো খুব ভাল হৈছিলে তোমাৰ ভালেই কৰোঁ যি কৰোঁ ন তোমালোকে ভাল বুলি ক'লে ভাল লাগে নহ'লে ভয় এটা লাগি থাকে বিকজ নিজে যিটো কাম কৰো ন এইটো নিজে চাই একো গম নাপাওঁ একচুৱেলি ভাল হৈছিলে বেয়া হৈছে কোনোবাই ক'লেহে গম পাওঁ সেইটো কনফিউজন সদায় থাকি যাগে ন আৰু শ্ৰুতিটো মই ৰিচেণ্টলি দেখিছোঁ তুমি ফিল্মফেয়াৰ লগত জড়িত আছা ৰেড কাৰ্পেটত এংকৰিং কৰিছিলে এইটো এটা প্ৰাউড মোমেণ্ট ডেফিনেটলি প্ৰাউড মোমেণ্ট কাৰণ মই বহুত বছৰৰ পৰা জড়িত হৈ আছোঁ এংকৰিঙৰ লগত তো তেনেকুৱা এটা প্লেটফৰ্ম আৰু তাকো ইমানবোৰ প্ৰফাইলছৰ মাজত ছিলেক্ট হৈ পেলাই তাকো নিজৰ ঠাই সেইটো সুযোগ পালোঁ চ' ডেটছ এ ভেৰি প্ৰাউড মোমেণ্ট ফৰ মি কেনেকুৱা এক্সপিৰিয়েঞ্চ কেনেকুৱা চবকে যেতিয়া লগ পালোঁ এক্সপিৰিয়েঞ্চ নৰ্মেলি কি হয় যেতিয়া তেওঁলোকক স্ক্ৰীণত দেখা পাওঁ যেনেকৈ আলিয়া ভট্ট বা বৰুণ ধৱন দে হেভ এ ডিফাৰেণ্ট ইমেজ এনেকুৱা লাগে ষ্টাৰ ষ্টাৰ লাইট খুব বেছি এটিটিউড থাকিব একেবাৰে নহয় এক্সট্ৰিমলি নৰ্মেল পিপল ভেৰি গ্ৰাউণ্ডেড এণ্ড ভেৰি চুইট সেইটোৱে ডাঙৰ কথা আচলতে যিমানেই ওপৰলৈ যায় মানুহ সিমানেই গম পাই যায় যে মই কিমান নাজানো মানে বহল হৈ যায় কওঁ এইখিনিতে মই সেইদিনাখন বৰ হিংসা লাগিছিলে স্তুতিয়ে বিকি কৌশলকো লগ পাইছা না মই ইমান ভাল পাওঁ সেইটো এটা অপৰচুনিটি আহি গ'ল আৰু নক কৰিলে দৰজাত সেইটোতো তাই দৰজাখন খুলিলে সেইকাৰণে পাই গ'ল আৰু মানে এড ছেট কৰিব পাৰিলে হৈ যাব পাবা পাবা তুমি সেইটো ফিল্ডতে আছা ন অঁ আৰু তাইতো এইবাৰেই যে মই এইটো কাৰণে নক কৰা নাই কাৰণ মই অপৰচুনিটি নক কৰিছে এবছলিউটলি আই কেম ইন এট দ্য ৰাইট টাইম কাৰণ মই 2004 পৰাই কৰি আছো চ' তাৰপিছত এংকৰিঙৰ জৰিয়তে মই এনেকুৱা কিছুমান মানুহক লগ পাইছোঁ যিটো আদাৰৱাইজ মোৰ কাৰণে কেতিয়াও সম্ভৱ নহ'লহেঁতেন মানে লেজেণ্ডছ লাইক ৰতন টাটা তেওঁৰ কাৰণে মই তেওঁ যেতিয়া নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংক লঞ্চ কৰিবলৈ আহিছিলে তেওঁৰ কাৰণে প্ৰগ্ৰেমটো মই এংকৰিং কৰিছিলোঁ তাৰপিছত উস্তাদ জাকিৰ হুছেইন তাৰপিছত ফৰ্চুনেটলি অৰ আনফৰ্চুনেটলি মানে এইটো এইটো ক'লে ভুল হ'ব যে ঠিক আছে মই বলিউডত নাই কি হ'ল বলিউডটো নিজে নিজে মোৰ তাত আহি আছে মানে মালাইকা অৰোৰা খান বা অল দি আদাৰ চেলিব্ৰিটিজ যোনবোৰ আহিছে গুৱাহাটীলৈ মানে সামহাও কোইনচিডেণ্টলি তেওঁলোকক হোষ্ট কৰাৰ অপৰচুনিটিটো মই পাইছোঁ সেইটো খুবেই ভাল কথা মানে কি আৰু নিজৰো এক্সপিৰিয়েঞ্চটো বেলেগ হয় কাৰণ ইয়াৰ মানুহখিনিৰ লগত কাম কৰা এটা এক্সপিৰিয়েঞ্চ বেলেগ অভিজ্ঞতাই ন অভিজ্ঞতাই মানুহক পুষ্ট কৰে বুলি কয় অসমীয়া দেশৰ কথা আছে অভিজ্ঞতা যিমান বাঢ়ে সিমান আমি মানে বহল হৈ গৈ থাকোঁ আৰু তুমি কি কৰি আছা এটা কিহত ব্যস্ত আছা বৰ্ষা মই কিহত ব্যস্ত আছোঁ এওঁ নাথাকিলে আমাৰ জীৱন বৰবাদ হৈ যাব ডিজাইনিং কৰি আছোঁ বহুত বছৰ হ'ল প্লাছ জেটৱিংছ ঘৰ ল'ৰা জেটৱিংছৰ একদম ফাৰ্ষ্ট ফাৰ্ষ্ট মই শ্বুট কৰিছিলোঁ আৰু তোমাৰ ড্ৰেছ খুব ভাল মই এবাৰ দেখিছোঁ নিশিতা আৰু বৰ্ষাই পিন্ধিছিল নেকি বৰ্ষাৰ বিষয়ে তেওঁলোকৰ দেখিছোঁ তাই ভাল কাম কৰি আছে থেংক ইউ আৰু তোমাৰ কি এখন বুটিকখনৰ নাম বসুন্ধৰা আৰু তোমাৰো এখন আছে মোৰ বুটিক বুলি ক'লে ভুল হ'ব জাষ্ট এ ষ্ট'ৰ কাৰণ মই আই এম নট এ ডিজাইনাৰ ইয়াতে যেনেকৈ চবেই মানে অঁ মই ডিজাইনাৰ বুলি লেবেলটো লৈ লয় মই সেইটো কেতিয়াও নকওঁ কাপোৰ পিন্ধি ভাল পাওঁ অভিয়াছলি টেষ্ট এটা আছে মই সৰু ষ্ট'ৰ এখন খুলিছিলোঁ য'ত মানে এৰী আৰু মুগাটো নৰমোহন দাস বুলি আছে তেখেতে বহুত ভাল কাম কৰি আছে আৰু বহুত ল' প্ৰফাইল থাকে কিন্তু তেওঁৰ যিটো কোৱালিটি অফ প্ৰডাক্ট মানে আজিকালি যাকে দেখা পাওঁ পাটৰ বিজনেছ কৰে বুটিক আছে চব ডিজাইনাৰ তাৰমানে
অথেন্টিক যেটো এরিয়ার মুখা সেইখিনি রাখিছিলোঁ আৰু মই লোন চোন লোৱা নাছিলোঁ নিজে কৰিছোঁ ছেভিংছৰ পইচাৰে চ' এতিয়া এংকৰিঙৰ ছিজনটোত কি হয় আমাৰ এটা কাম কৰা ছিজন এটা থাকে ধৰি লওক ছেপ্টেম্বৰৰ পৰা আৰম্ভ হয় আৰু মাৰ্চলৈকে চলে তাৰপিছত যোনখিনি ফ্ৰী টাইম থাকে সেইখিনি মই ষ্ট'ৰত দিওঁ চ' এতিয়া আকৌ খুলিবলৈ টাইম হৈ গ'ল ঠিকে আছে বঢ়িয়া আৰু তুমি কি কৰি আছা এতিয়া মই এইকেইদিন ইয়াতে আছোঁ ঘৰতে ধুনীয়া ফটো তুলিছা দেখিছোঁ মই দুই এটা গান কৰিছোঁ আমাৰ অনুপ বৰুৱাই খুব ধুনীয়া ধুনীয়াকৈ ফটো এখন দুখন তুলি দিয়ে কাৰণে হৈ যায় আৰু তেওঁ খুব ধুনীয়া লাগি আছে মনটো ভাল লাগি থাকে আৰু খুব ফেন ফলোয়িং মই দেখি আছোঁ খুব তোমাৰ ফলোৱাৰ্ছ বহুত আছে তোমাক বহুত ভাল পায় আৰু ভাল পাই থাকক নহ'লে কেনেকৈ থাকিম নাই ভাল পাই থাকিব ভালবিলাক একচুৱেলি এক্টৰ্ছবিলাক বা যিমান আছে মানে আমি তুমি মই তাই বৰ্ষাবা চবে মানে মানুহৰ কাৰণে আমি হৈছোঁ সেইকাৰণে লাগে আমাক ফলোৱাৰ্ছ ভাল পোৱা মানুহ লাগে একচুৱেলি চ' তাৰ কাৰণে আমি যি কৰিব পাৰোঁ মানুহে কি আৰু আমাক যদি চাবলেই মানুহ নাই দৰ্শকেই যদি নাথাকে যিকোনো কথা কৰিবা কি মানে কৰিম কি হয় আমি এতিয়া মানে সেইখিনি কামেই আমি জানো যিখিনি আমি নিজে জানো সেইখিনি আমি ৰাইজৰ কাৰণেই জানো সঁচাকে সেইখিনি মৰম দিলে কাৰণ নহ'লে সিমানতে শেষ হৈ গ'লহেঁতেন আমি ইন শ্বৰ্ট ৰাইজৰ কাৰণে ৰাইজৰ বাবে কৰি আছো সেইকাৰণে মৰম যেতিয়া পোৱা যায় খুবেই বেছি ভাল লাগে তুমি আকৌ মুম্বাই কেতিয়া যাবা মুম্বাই মোৰ একচুৱেলি ইমান বিয়া পতাটো যিমান মানে মানে হেডেক নহয় কি কম মানে বহুত দিগদাৰ কিন্তু এইটো লাগে সেইটো লাগে সেইটো লাগে কিন্তু মই ইমান বিয়া নাপাতো এনেকে বুইছা চিম্পল কোর্ট ম্যারেজ কৰিম সবে মিলি পার্টি কৰিম হৈ গ'ল ঠিক আছে মই মাতিবা কিয় নামাতিম সেইটো কৈছো সবে মিলি পার্টি কৰিম মানে সবে মিলি সবৰ খৰচত মই বিয়া পাতিম আৰু কি মৰমত দিবা তোমালোকে তেতিয়াহ'লে মই এইটো বুজি পাইছো যে ৰেম্পিৰ কোনো মানে এতিয়ালৈকে ঠিক হোৱা নাই আৰু এতিয়া মানে মই এটা নতুন হেৰি এপ্লাই কৰিছো মই কেতিয়া একো নাচাওঁ নকওঁ নুশুনো নো কণ্ট্ৰভাৰ্চি নো কণ্ট্ৰভাৰ্চি আৰু কোৱা তোমালোকৰ নিজৰ জীৱনৰ কথা এতিয়া তিনিজনীয়ে কেনেকৈ এনজয় কৰা কি কৰা সেইবোৰ কোৱা একচুৱেলি ক'ব গ'লে আজি তুমি যে মাতিছা শ্ব'টোত যে মাতিছা থেংকছ টু ইউ থেংকছ টু একচুৱেলি আমি বহুত বছৰৰ মূৰত লগ পাইছোঁ ইভেন মই একো বহুত বছৰ আমি সদায় টাচত নাথাকো সদায় মেছেজ নহয় ফোন কলছ নহয় বাট ফেচবুক মানে সেই মানে আগৰে যে চিনাকি ভাল পোৱাটো মানে থাকে ক'ৰবাত মানে এতিয়াও লগ পালে মানে এনেকুৱা লাগে আমি ডেইলি লগ পাওঁ কিজানি ডেইলি পাৰ্টি কৰোঁ এইকাৰণেতো মই সুধিলোঁ পিংক চিটিলে তাই যেতিয়া কৈছিল ৰিম্পিয়ে কৈছিলে যে পিংক চিটিলে আহি ভাল পাইছোঁ মই সেইকাৰণে সুধিলোঁ কিয় সেইটো উত্তৰ আচলতে তেতিয়াই দিব লাগিছিল যে ইয়াৰ মই ফ্ৰেণ্ডছখিনি পালোঁ ইমান সঁচাকৈ তোমাক লগ পালোঁ মই কিমান দিনৰ মূৰত হয় দিয়া আমি দুয়োজনী একেটা প্ৰডাকশ্যনৰ পৰাই মই যৌৱনীয়ন কৰিছিলোঁ লক্ষ্মী নাৰায়ণ প্ৰডাকশ্যনৰ আৰু এতিয়া ফেমিলি লাইফত বৰ্ষাই কেনেকৈ মানে মেনেজ কৰা কাম আৰু ঘৰ বেলেগ ধৰণৰ পৰিৱৰ্তন তোমাৰ ডায়েট বুলি ক'লে আমি কি ভাবোঁ যে নাখাওঁ একো খাব নালাগে মানে কমকৈ খাম বা লিকুইড ডায়েট কৰিম বা অকল চিকেনে খাম বা কাৰ্বছ নাখাওঁ বাট মোৰ যিটো ডায়েট আছিলে মই তাত তোমাৰ ভাতো খাইছো ডেইলি তাকো ৰাতি ভাত খাওঁ এই নাম আছে নেকি কিবা তোমাৰ ডায়েটৰ প্লেন নাই একো ডায়েট নাই হেনেকে নরমাল আমি যি ঘৰৰ খানা খাওঁ সেইটোৱে এটা খালি আমাক এমাউণ্ট দিয়ে যে ইমানখিনি খাব লাগে মানে কাৰবাৰ আণ্ডাৰত তুমি কৰি আছা গোটেই ট্ৰেনিংটো হয় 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 মই মোৰ ডায়েটিশ্যন আছে তেখেতে মোক দিয়ে যেনেকে দিয়ে মই হেনেকে ফলো কৰোঁ আৰু উইকলি প্ৰগ্ৰেছটো ক'ব লাগে মোক কিমান লছ হ'ল কিমান হেৰি তাৰপিছত কেতিয়াবা চিটিং কৰিলে খুব গালিও পাৰে খুব ষ্ট্ৰিক্ট হয় লগত তুমি মানে এক্সাৰচাইজ এড কৰিছ ষ্ট্ৰেংথ ট্ৰেনিং পুৰা কৰিছো 2 বছৰ লাগিছে ৱাও ইমান কম সময় লাগা নাই একদম বহুত টাইম লাগিছে কিন্তু তোমাৰ মানে হেতু যেটো জৰ্ণি হেতু দেখিলে মানুহে যোনে দেখিছে হি গম পাব যে তোমাৰ জৰ্ণিটো ভাল লাগে মানে ভাল লগা এগৰাকী মাইকী মানুহ আৰু মানে পটকে মানে বাচ্চা আছে হাজবেন্ড আছে কাম আছে সব মানে বুটিক আছে তাৰ মাজতো নিজৰ কাৰণে সময় দিবলৈ আৰু এটো ইটস নট ইজি দে মই কওঁ যে প্ৰত্যেকগৰাকী মানে মহিলাই সেইটো নিজৰ কাৰণে অলপ সময় উলিয়াব লাগে মই ৰাতিপুৱা অফিচ যাওঁ তাৰপিছত মই আকৌ বসুন্ধৰা যাওঁ তাৰপৰা ঘৰ আলু নাই পিঁয়াজ নাই এইচবটো আছে তাৰ মাজত মই ভবা নাছিলোঁ যে নিজৰ কাৰণে সময় ওলাব কিন্তু এইখিনি সময় ওলোৱাৰ কাৰণে আই এম চ' থেংকফুল টু মাইছেল্ফ
মই এটা নিজকে খুব বেছি ভাল পাও হয় আসলে এটো খুব দরকার নিজক মানে ভাল পালেহে বেলেগেও তোমাক ভাল পাব তো এটো মানে এটো যে করিব পারিছ নিজক যদি এটো না থাকে নিজৰ লগতে আসলে কম্পিটিশন একদম নিজ হয় নিজৰ লগতে স্ট্রং হৈ না থাকিলে নিজে হেলদি হৈ না থাকিলে বাকি মানুহখিনি কেনেকে সম্ভালিও ঘর এখন সম্ভালা মই যদি বেমার পৰো মোন এক্সাম লড়া স্কুল যাব নোৱাৰো ও এক্স্যাক্টলি এটো মই ফিল কৰো মই মানে খসাগে এটো ফিল কৰো যদি মই গাবে আমি কি হ'ব ঘৰত না না চলিব কিন্তু এটো নিজক মানে হে কারণে ভাল পাব লাগে হে কারণে নিজকে ভাল পাব লাগে আর সদায় ফিট করে রাখব লাগে সো দ্যাট প্রবলেম না হয় কুকরখনা আর আমার দুই গুড়াকি তো এনি অলরেডি ফিট আই হ্যাভ গট আ ব্যাক প্রবলেম ব্যাক ইনজুরি এটা আছে বাট মেন্টালি আই এম ফিট আই ট্রাই টু রিমেইন ফিট মেন্টালি এক্স্যাক্টলি মানে ওর কারণে দ্য বিউটি দ্য ডেফিনিশন অফ বিউটি টু হল অ্যাকসেপ্টেন্স এক্স্যাক্টলি ওয়ান্স উই স্টার্ট অ্যাকসেপ্টিং নিজক ফিজিক্যালি হোক বা আমার সারাউন্ডিং অফ জিমানখিনি বস্তু কিবা কি হয় আমি প্রায় লোকক দেখি বা লোকর কাম দেখি বা ইট ইজ নট পসিবল কি আমি সবকে সন্তুষ্ট করব পারো বা প্লিজ করব পারো নো ওয়ান্স উই স্টার্ট অ্যাকসেপ্টিং উই হ্যাড এ পিস উইথ আওয়ারসেলভস যেটা মই ভাবো যে অটোমেটিকলি ইট রিফ্লেক্টস অন ইয়োর ফেস আর ইফ ইউ আস্ক মি কারণ মই লাস্ট ওয়ান ইয়ারত আই হ্যাভ বিন ওয়ার্কড আউট আৰু ভতুৱা মানুহ ভাত খাই বিৰাট ভাল পাওঁ নো কম্প্ৰমাইজ কিন্তু চেনিটো ত্যাগ কৰিছোঁ কাৰণ ডেইলি লাইফত মিঠাটো নাখাওঁ বাট মোৰ মই জানো মোৰ কেতিয়াবা এটাক আহে মানে যোনদিনাখন মই বহুত পেষ্ট্ৰি খাওঁ চেনি বাদ দিয়া বুলি ক'লেও চাহত বা এটা বস্তু এৰিব নোৱাৰো সত্যনারায়ণ পূজার ভোগ আর তুমি একটা কথা লাইফ তো এবার না তুমি যদি ভাল লাগা বস্তু ইমান বেশি নিজকে এনেকে রাখা সত্যনারায়ণ ভোগ তো খালে এনেকা লাগে এই খালে একু নয় ভগবান একদম সচা ভবা নাছিল মই সদায় তো সত্যনারায়ণ পূজা নহয় ন কেতিয়াবা কেতিয়াবা হয় দেন কেতিয়াবা খাব পারি আর কিন্তু এক সপ্তাহ থাকি যায় ফ্রিজের ভিতর পর উলিয়াই উলিয়াই আর ভাল লাগে ইমান ধৈর্য না থাকে আর এদিনতে যা সব খাই আর ঘি তো থাকে যে মানে ঘি ঘি প্রেফার করো ঘি তো মোর থাকে মানে ঘি ময়ও খাও ঘি খাবো লাগে বলে ঘি মোর সব খানা ঘি মোর ঘি মোর ঘি বাটার মানে হেনেকে খিনালো আর কি জানা কি এনে মানে স্কিন তো বেয়া হবো এটো ড্রাই সিজন হেকানে ঘি খাব লাগে এবিলাক মানে ডি ডিম খাই থাকো মানে বিকজ কি বাটার লাগে নিজ কিন্তু স্ট্রুটি তো বিয়া হবো এটা এঙ্গেজমেন্ট হই গল যেতিয়ালে স্ট্রুটি বিয়া কিতে খাব লাগে মই 2018 নট মোর এঙ্গেজমেন্ট হল কিন্তু এতিয়া মই বিকজ থ্যাংকস টু মাই ফিয়ান্সি হি ইজ ভেরি আন্ডারস্ট্যান্ডিং সো ম্যারেজ ইজ আ ডিফারেন্ট ইনস্টিটিউশন অল টুগেদার ফর মি ফর আস ইনে সবে পাতিছে বিয়াখন পাতিলো তেনেকে নহয় ইউ নিড লট অফ মেন্টেল প্রিপারেশন আর মানে সরুর পর স্বাবলম্বী নিজে কাম করে আছো সো মই সেইটো ডিসিশন মোর ফ্যামিলি মোর কারণে লওয়াটো বা মোর ফ্রেন্ডসে মোর কারণে লওয়াটো বা সোশ্যাল প্রেসারক মই লওয়াটো মই কেতিয়াও হব নিদিও সো উই আর টেকিং আর টাইম কারণ কি হয় মই তার মানে অকমান ওয়েন ইট কামস টু দি আইডিয়া অফ ম্যারেজ অকমান কনজারভেটিভ হয় মোর মা দেউতার নিচিনা মই যদি বিয়া হোক মই বিচারিম যে সংসারখন সুখর হোক আমি বন্ধু হয়ে থাকি পড়ো অ্যান্ড ইট সাস্টেইনস ফর এভার সো দ্যাট ইজ ওয়াই আই নিড সাম মেন্টাল প্রিপারেশন এটা কাম করা টাইম ঠিকছে কাম করি অকমান এটা বনায় লো আসলে হয় মানে বিয়া হোক সন্তান একটা জন্ম দিয়ার ক্ষেত্রতো মানুষ প্রেসার দিয়া এই কারণে দরকার নাই কারণ সেই মানুষজনের সেই সন্তানটা থাকি চলাব সেই মানুষজনের থাকবে আনজনে এটা যেহেতু আমি সব কর্মমুখী হয়ে গেছো না কাম করে আছো যে এইটার কারণে বিয়া হব না লাগে মোর মতে যে বিয়া হবই লাগিব এজ হয়ে গেছে মানুষে কি কব কারণ এই এই বস্তুবিলাক তোমার লগত না থাকে যেটা বিয়া হয়ে যাবে তুমি আর তোমার মানুষজনে থাকিব খুব ডাঙর রেসপন্সিবিলিটি সেখানে লব পড়া যোগ্যতা হবে লাগে কেতিয়ানো বিয়া হল কেতিয়ানো লড়া হল গমে না পাই মানুহ এটো কব কুছ তো লোগ কহেঙ্গে গানকো কা কাম হেগে এখন গাইডি মানে কি তোমার লগে গান গাওয়া বলে এ রোবা না বহুত সিরিয়াস গোরা কি গান গায় গোনা গোনা প্লিজ প্লিজ মই বেলে না গান গাম ঠিক আছে ওকে নিজৰ মতে গোয়া ওকে হিন্দি নরমালি না গাও কিন্তু এটা পরিবেক্ষিত দিলে গা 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 पुकारता चला हूँ मैं गली गली बहार की बस एक चार जुल्फ की बस एक निगाह प्यार की पुकारता चला हूँ मैं गली गली बहार की बस एक चार जुल्फ की बस एक निगाह प्यार की
পুকারতা ওকে তোমার মুখত পুরানা গান আকো ওকে অজীব দাস্তা হে তোমালোকৰ গোৱা আমি আলা শুরু কহা খতম ये मंजिले है कौन सी ना वो समझ सके ना हम ना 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 अजीब दास्ता है ये कहाँ शुरू कहाँ खत्म ये मंजिले है कौन सी ना वो समझ सके ना हम तेरा ताता के साथ क्यों धुआं उठा चराग से ये ख्वाब देखती हूँ मैं कि जब परी हूँ ख्वाब से अजीब दास्ता है ये ओके वेरी नाइस एटिया इस मनो ना था के भाई एटिया रिपीटर मोर एकदमै मन नै मय गान कोइ लगा ओके बर्बाद दे बादि हेबो कथा बादि हते गान होइ गल फुटी करले एन्जॉय करले एटा मोक एटा क्वा सेलिब्रिटी क्रश कर करस मोर विकी क्वेश्चन कइसो देखो ओ माय गॉड हेतु तु तुमी प्रथमे कइसिले বম্বে মোর এজন আছে ইজ এ ফটোগ্রাফার ঠিক আছে সি আমার অসমরে হয় মোহিত হোলানি তো সি যেটা মানে ফটোশুট করে তো মোক মানে পঠিয়ে দেখ সি মাধুরী দীক্ষিত ফটোশুট করে তুমি জুনি এখন বিকি কৌশলের হয়েছে সি মোক একদম সারপ্রাইজ কাকি বাতা আজ কন হে বলছো কন হে তুমি ফটো পঠিয়ে দিছে মোক প্লিজ মোক এখন সেলফি তুলি পঠিয়ে দে তার লগত পঠিয়ে দিছে সিরিয়াসলি মানে তোমার উদাহরণ কোয়া তাই তোমার বুঝি পেলো কিমান তুমি যে কলা বিরাট বেশি হেতু মই ধরিব পড়া নাই বিরাট বেশি তো হেতু কব নয় না মানে মোর যেটা বেশি হয় খুব সব বস্তু বেশি বেশি কে হয় মানে বেয়া লাগিলো মানে এক্সট্রিম বেয়া পাও কেনুকা কেনুকা বেয়া পাওয়া কোনবা আছে বন্ধু বান্ধব বা বান্ধবী খুব খং উঠা খুব বেয়া বা লেট গো করে না কলা বেয়া পালে বহুত বেয়া পাব পারো মই মানে ভাবিলো বহুত বেয়া পাওয়া মানুষ একদম কম থাকে ইমোশনস লৈ পেলাই খুব বেছি এক্সট্ৰিম হেৰিত নাযাওঁ তাৰমানে হেপী হ'ব লাগিলে একদম ফূৰ্তিতে মতলীয়া বা দুখ লাগিলে একদম কান্দি মিলি পেলাই কিবা হাবা থুৰি খোৱা সেইটো নাই সেইটোৱে হ'ব লাগে ন নিজৰ ওপৰত এই কণ্ট্ৰলটো থকাটো কণ্ট্ৰলটো থাকিব লাগে কিন্তু মই ফূৰ্তি হ'লে একদম মতলীয়াই হৈ যাওঁ কিন্তু দুখ লাগিলে আকৌ মনে মনে থাকি যাওঁ আচলতে সেইটো দৰকাৰ পজিটিভ ভাবিব লাগে পজিটিভলি থাকিব লাগে আগত ইটো মোৰ নাছিলে আগত মোৰ খং উঠে মানে খং উঠিছে উঠিছে বা একে কৈছে খং উঠিছে এনেকুৱা টাইপ তো মই যেতিয়া পৰা অকণমান য়োগা চিয়োগা কৰিছোঁ একচুৱেলি ডাঙৰ হৈছোঁ তো অকণমান তাৰপিছত ডাঙৰ হৈ হৈ আৰু তেতিয়া মানে বুজিছোঁ যে নহয় মানুহ পজিটিভলি ভাবিব লাগে পজিটিভ থাকিব লাগে বেয়া মানুহ মানে যিকোনো মানুহ চবকে ভালেই লাগে একচুৱেলি কাৰোবাক বেয়া পাই থকা মানে নিজক শাস্তি দিয়াৰ বাহিৰে একো নহয় চবতকৈ ভাল কথা মানুহ বুঢ়া ইয়াত হয় বুঢ়া বা নেগেটিভিটি বা কিবা আহে ইয়াত আহে একচুৱেলি মেণ্টেলি মানুহ ফ্ৰেছ হৈ থাকিব লাগে দেখিব ধুনীয়া হৈ থাকিব ধুনীয়া হৈ থকাটো আৰু মানে মনটো যেতিয়া ভাল লাগে ন তোমাৰ কেনেকুৱা চেহেৰাটো মেটাৰে নকৰে আচলতে শুনা তোমাৰ মই ইউনিক কমেণ্ট এটা মানে মই মানে বহুত মানুহে বহুত কিবা কিবি ন কমেণ্ট দিয়ে এটা আছিলে মই থিয়েটাৰ কৰি আছিলোঁ তেতিয়া থিয়েটাৰত থাকোঁতে এজন ল'ৰাই মানে কবিতাৰ কিতাপ এখন দি থৈ গৈছে ধুনীয়াকৈ কবিতা লিখিছে কৈছে বা আপোনাৰ নামতো কবিতা এটা আছে কৈছে ঠিক আছে মানে তোমাক লৈ লিখি মানে মোক লৈ লিখিছে মানে এক্সাইটেড চালোঁ কোনোবা ল'ৰাই মানে আইব্ৰো চেলাউৰী লৈ মানে কবিতা লিখিছে মোক লৈ নহয় মোৰ চেলাউৰীৰ মানে বৰ্ণনা কৰিছে মই ল'ৰা এজনে ইমান ইম্পৰ্টেণ্ট ভাল দেখিছে আৰু মই অকণমান মানে কনচিয়াছ হয় মোৰ আইব্ৰোজ মই সদায় নিজে আঁকো মানে মানে সেইটো কিন্তু বুজি পাইছে সেইটোতো ডাঙৰ কথা মেবি মোৰ ইমান ভাল লাগিছে নাই তোমাৰ যে তোমাৰ যে চেলাৰিটো তুমি ইমান বেছি গুৰুত্ব দিয়া সেইটোতো বুজি পাইছে আৰু এজন আছে ইনষ্টাগ্ৰামত একচুৱেলি মই যেতিয়া ছ'চিয়েল মিডিয়াত কিবা এটা পোষ্ট কৰোঁ সেইটো মানে সেয়া হয় ফেচবুক আৰু ইনষ্টাগ্ৰাম মই ইমান ইমান মানে ফটো এখন পোষ্ট কৰাৰ পিছত ইমান খুচৰি নাথাকোঁ কোনে বেয়া কমেণ্ট কৰিছে কিমান চবৰে ৰাইট আছে লিখা মানে মানুহক একদম মানে হেট লগাকৈ বেয়াকৈ ক'ব নালাগে কমেণ্ট বাট ইমান চাই নাথাকোঁ বাট এনেই এদিন মই এনেকৈ ফটো এখন দি আছোঁ চাই আছিলোঁ কমেণ্টছ তাত
এজনে লিখিছে এনেকুৱাকে এটা হে আছে ইমজি এটা আছে যে আপুনি হুনকালে আপুনি হুনকালে বুঢ়া হওক লিখিছে কি লিখিলে মানে আপুনি হুনকালে বুঢ়া হওক তাৰপিছত লিখিছে নতুন অভিনেত্ৰীয়ে চান্স পোৱা নাই মই মানে ভাবি আছো মোক ভালকে লিখিছে নে গালি দিছে হয় দে এটা ট্ৰলটো মানে ইয়াতো আমাৰো আজিকালি মানে ট্ৰল এফেক্ট হয় এফেক্ট পিছে নকৰে মই জানো যিখন ৱেষ্টৰ্ণ মানুহ এফেক্ট কৰিবই কাৰণে মানুহে হয়তো নেদেখুৱায় কিন্তু মই ভাবো ছচিয়েল মিডিয়া ট্ৰলিঙৰ যিটো কথা কাৰণ কি হয় এইটো মেণ্টেলি মানুহ এটাক এফেক্ট কৰিব পাৰে আৰু নট এভৰি ওৱান ইজ ষ্ট্ৰং এতিয়া আমি এতিয়া উই ইগন'ৰ চাৰ্টেন থিংছ কাৰণ এই হ'ব কিন্তু কি হয় কিছুমান কমেণ্ট উইমেন ৰিলেটেড কিছুমান কমেণ্টছ বা ছোৱালী যিটো মানে এখন ফটো লৈ পেলাই আৰু পাব্লিক হৈ গৈ থাকে গৈ থাকে গৈ থাকে কাৰণ সেই মানসিক পৰিস্থিতিটো এইটো সকলোৱে নাজানে সেইকাৰণে কৰাটো উচিত নহয় বেয়াকে কৰিব নালাগে সন্মানখিনি হানি হ'ব নালাগে কিন্তু মানে আমি সবৰ তেওঁলোকে যদি বুজি নাপায় তেওঁলোকে কিন্তু আমি সেইটো এফেক্ট হোৱাটো সেইকাৰণে প্ৰয়োজন আমাৰ যেতিয়া মানে আমি আমাৰখিনি কথা কৈছোঁ যিহেতু আমি চবেই অভিনয় কৰোঁ বা আমাক চবেই মানুহখিনিয়ে চিনি পায় আমাৰো এইটো আমি মেণ্টেলি ইমান ষ্ট্ৰং হ'ব লাগে যে আমি এখন ফটো কৰি আছোঁ ছ'চিয়েল মিডিয়া হয় সবৰে ৰাইট আছে কথা কোৱাৰ হয় নহয় তোমাৰো আছে মোৰো আছে সেই মানুহখিনিৰো আছে আজি মোক কোনোবাই বিৰাট ভাল পায় কোনোবাইতো বেয়াও পাব পাৰে ন তো তেওঁৰ ৰাইট আছে আপোনাৰ হাঁহিটো ভাল লগা নাই আপুনি বুঢ়ী হৈছে দেখিবলৈ বয়স হৈছে বিয়া পাতক এইবিলাক কমেণ্টছ আহে চ' ওকে না তাহাঁতি ভাবিছে সেইটো লিখিছে সেইটো মোৰ কাৰণে ইমান ইম্পৰ্টেণ্ট হ'ব নালাগে যে সেই বস্তুটো সেই কমেণ্টে মোৰ লাইফত ইফেক্ট কৰিছে বা কিবা মই সেইটো নিদোঁ ইফেক্ট কৰিব নিদোঁ মানে সেইটোৱে মানে এটা বৰ ভাল কথা এটা মোৰ সদায় মই বিশ্বাসো কৰোঁ মানিবলৈ চেষ্টা কৰোঁ যে পৰিস্থিতিতকৈ নিজৰ স্থিতিটো ডাঙৰ পৰিস্থিতি যি হওক সেই মোৰ মোৰ স্থিতিটো কি অভিজ্ঞতা ইমান বেছি আৰু মোতকৈ হয়তো জীৱনত বেছি অভিজ্ঞতা হৈছে খুব ভাল লাগিলে কথা পাতি সঁচাকে ভাল লাগিলে আৰু সব তোমালোকে ভাল ভাল এংকৰিং কৰা আৰু মানে অভিনয় কৰা নাচা গান গোৱা কাম কৰা সব কৰি যোৱা জীৱনটো বিৰাট ব্ৰাইট হওক সবৰে থ্যাংক ইউ সো মাচ তোমালোকেও থাকিলে যে এনেকৈ সদায় ধুনীয়া হৈ থাকা যেতিয়া পা দেখিছো এনেকৈ সদায় এনেকৈ থাকা ধুনীয়া এইটো চেনেল হয়তো নাহিলে চেনেলৰ কাৰণে লগ পালো কথা পাতিলো ভালে থাকা তুমি আমাৰ ইনস্পিৰেশ্যন হয় কাৰণ মোৰ মৰম লাগে সৰু সৰু মানে মোতকৈ সৰু যিখিনিয়ে ধুনীয়াকে কাম কৰি আছে আৰু মৰম লাগে কাৰণে কিতাপ লৈ আহিছো কিতাপ পঢ়িবা ভালকে পঢ়া শুনা কৰিবা এয়া বনফুল তৰফৰ পৰা ঠিক আছে ভালকে কিতাপ পঢ়িবা তোমালোকক এয়া মৰমৰ চিন স্বৰূপে আমি পিংক চিটি তৰফৰ পৰা দিলো থেংক ইউ পিংক চিটি এই ইটো সিটো কথা বতৰা অনুষ্ঠানটো আপোনালোকে কেনেকুৱা পালে নিশ্চয় কমেণ্ট ছেকশ্যনত জনাব আৰু কাক চাব বিচাৰে কাক অতিথি হিচাপে আমাৰ পিংক চিটিলৈ অহা বিচাৰে সেইটো কিন্তু কমেণ্ট কৰিবলৈ নাপাহৰিব